আৰু ইতিমধ্যে এই স্থানত আহি ৰাজ্য মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা আহি উপস্থিত হৈছে আৰু কিছু সময় পাছতে এই পথেৰে তেওঁ মাজুলীলৈ বাইকেৰে যাত্ৰা কৰিব বাইক ৰেলি কৰিব আৰু যিটো পথ আসলে এই স্থানৰ পৰা মাজুলীলৈ দূৰত্ব কেৱল এঘণ্টা সময় আৰু এটা দীঘলীয়া সময় আসলে অপেক্ষা কৰিছিল সকলো ৰাইজে পূৰ্বতে যেতিয়া আমি জানো মাজুলীলৈ যাবৰ কাৰণে প্ৰায় 3 ঘণ্টা সময় প্ৰয়োজন হৈছিল ধেমাজি হৈ ঘূৰি যাবৰ কাৰণে কিন্তু ৰাজ্য মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ ক্ষিপ্ৰতাৰে নিৰ্মাণ কৰা তত্ত্বাবধানত ক্ষিপ্ৰতাৰে নিৰ্মাণ কৰা এই পথ আসলে মাজুলীৰ বাবে অত্যন্ত এটা জৰুৰী পথ আৰু মাজুলীবাসীৰ লগত সংযুক্ত কৰা হৈছে এই পথেৰে মই দেখুৱাইছোঁ ইতিমধ্যে বিশাল কনভয় ৰাজ্য মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা আহি ইয়াত উপস্থিত হৈছেহি আৰু কিছু সময়ৰ পাছতে ইয়াৰ প্ৰায় 5,000 লোকৰ লগত তেওঁ একত্ৰিত হৈ এই পথেৰে তেওঁ মাজুলীলৈ যাত্ৰা কৰিব আৰু এটা নতুন দিগন্ত সূচনা হ'ব কাৰেং চাপৰিৰ কাষে কাষে নিৰ্মাণ কৰা ব্ৰহ্মপুত্ৰ নান্দনিক পৰিৱেশ উপভোগ কৰি ৰাইজে এই পথেৰে মাজুলীলৈ যাত্ৰা কৰিব পাৰিব আৰু মাজুলীৰ বাবে এতিয়া এটা সহজ আচলতে যোগাযোগৰ মাধ্যমৰ পথ পাইছে মাজুলীবাসী আৰু পূৰ্বতে যিহেতু মাজুলীলৈ যাবৰ বাবে ব্ৰহ্মপুত্ৰ পাৰ হৈ মাজুলীলৈ যাবলগীয়া হৈছিল কিন্তু এতিয়া ডিব্ৰুগড়ৰ পৰা বা ধেমাজিৰ পৰা কেৱল মাত্ৰ এঘণ্টা পথ অতিক্ৰম কৰিলে মাজুলীত উপস্থিত হ'বহি আৰু ইতিমধ্যে মুখ্যমন্ত্ৰীজন আহি এই স্থানত উপস্থিত হৈছে আমি পোনে পোনে এই পৰিৱেশটো দেখুৱাইছোঁ এয়া ডিব্ৰুগড়ৰ কাৰেং চাপৰি পৰিৱেশ যি কাৰেং চাপৰি মহাভৱ ব্ৰহ্মপুত্ৰৰ প্ৰাকৃতিক নান্দনিক অৱদান বুলি কোৱা হয় সেই কাৰেং চাপৰিৰ কাষে কাষে নিৰ্মাণ হৈছে এই সুউচ্চ এটা মথাউৰি আৰু যাৰ জৰিয়তে আচলতে যোগাযোগ কৰিব পাৰিব মাজুলীলৈ মাজুলীৰ লগতে ইয়াৰ বিভিন্ন স্থান ঢকুৱাখানালৈ যাব পাৰিব আৰু ইতিমধ্যে মুখ্যমন্ত্ৰীজনক কাষত পাই উষ্ম আদৰণি জ্ঞাপন কৰিছে বিভিন্নজনে আমি পোনে পোনে এই পৰিৱেশটো দেখুৱাইছোঁ প্ৰায় 5,000 কাৰ্যকৰ্তাই ৰাজ্য মুখ্যমন্ত্ৰীজনক আদৰিবৰ কাৰণে ইয়াত একত্ৰিত হৈছে আৰু তেওঁক আদৰণি জনাই ইয়াৰ পৰা একেলগে বাইক ৰেলি কৰিব আৰু পোনে পোনে আমি পৰিৱেশটো দেখুৱাইছোঁ মুখ্যমন্ত্ৰীজন আহি ইয়াত উপস্থিত হোৱাৰ লগে লগে তেওঁ উষ্ম আদৰণি জ্ঞাপন কৰা হৈছে আৰু এই যিচোৱা পথ এই পথচোৱা আচলতে মাজুলীৰ বাবে মাজুলীলৈ একেবাৰে সহজভাৱে মাজুলীলৈ যাব পাৰিব যিটো পথত আচলতে কেইবা ঘণ্টাও পথ আছিল সেই পথেৰে কেৱল অতি কম সময়ৰ ভিতৰতে যাব পাৰিব আৰু তেওঁৰ পৰা আমি জানিব দেখুৱাইছোঁ ইতিমধ্যে বাইকত বহিছে ৰাজ্য মুখ্যমন্ত্ৰীজন আৰু বাইক চলাই তেওঁ যাত্ৰা কৰিব বাইক ৰেলীৰ জৰিয়তে ইতিমধ্যে তেওঁ বিশাল কনভয়ৰে আহি ইয়াত আহি উপস্থিত হৈছেহি আৰু পোনে পোনে পৰিৱেশটো দেখুৱাইছোঁ এইখন বাইকৰ জৰিয়তে তেওঁ মাজুলীলৈ যাত্ৰা কৰিব ৰাজ্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আহি ইয়াত উপস্থিত হৈছেহি আৰু যিচোৱা পথ এই চোৱা পথ আচলতে ডিব্ৰুগড়ৰ কাষৰে মহাভৱ ব্ৰহ্মপুত্ৰৰ যি কাৰেং চাপৰি আছে ধেমাজি জিলাৰ এই কাৰেং চাপৰিৰ পৰা যাত্ৰা কৰিব আৰু কনভয়ৰ বিশাল কনভয় তেওঁ উপস্থিত হোৱাৰ পাছতে এয়া ৰাজ্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আগবাঢ়িছে আমাৰ পোনে পোনে দেখুৱাইছোঁ এই পৰিৱেশটো ডিব্ৰুগড়ৰ পৰা ইতিমধ্যে আগবাঢ়িব তেওঁৰ পৰা আমি জানিবৰ কাৰণে চেষ্টা আমি একেলগে চাওঁ আপোনালোকে সহযোগিতা কৰক অসমৰ ৰাইজক দেখাওক আৰু দুৰ্যোগৰ সমস্যাৰ সমাধান পদক্ষেপ বুলি ক'ব লাগিব কাৰণ মাজুলীলৈ যাবলৈ এতিয়া অতি সহজে মাজুলীলৈ যাব পাৰিব অসমৰ ভিতৰতে এটা আটাইতকৈ উন্নত অঞ্চল হ'ব গৈ আছে দুইফালে দলং কাৰেং বগী নদীৰ পৰা পোনে পোনে মথাউৰি দি মাজুলীত এঘণ্টা ডেৰ ঘণ্টা সময় লাগিব গতিকে মই ভাবোঁ যে আমি এটা বিকাশ আৰু প্ৰগতিৰ নতুন যুগত প্ৰৱেশ কৰিছোঁ আজি অসমৰ ৰাইজক আপোনালোকে ৰাস্তাটো দেখাওক মথাউৰিৰ ওপৰত এনেকৈ আমি কিমান ৰাস্তা কৰিব পাৰোঁ মানুহক কিমান সহায় কৰিব বলক পথটো আমি একেলগে চাওঁ আপোনালোকে সহযোগিতা কৰক অসমৰ ৰাইজক দেখাওক আৰু বিকাশ পৰিৱৰ্তন আনিব পাৰি মানুহৰ যুগ যুগৰ সমস্যাৰ সমাধান কৰিব পাৰি আমি সকলোৱে এবাৰ চাওঁ যুগান্তকাৰী পদক্ষেপ বুলি ক'ব লাগিব কাৰণ মাজুলীলৈ যাবলৈ এতিয়া অতি সহজে মাজুলীলৈ যাব পাৰিব অসমৰ ভিতৰতে এটা আটাইতকৈ উন্নত অঞ্চল হ'ব গৈ আছে দুইফালে দলং কাৰেং বগী নদীৰ পৰা পোনে পোনে মথাউৰি দি মাজুলীত এঘণ্টা ডেৰ ঘণ্টা সময় লাগিব গতিকে মই ভাবোঁ যে আমি এটা বিকাশ আৰু প্ৰগতিৰ নতুন যুগত প্ৰৱেশ কৰিছোঁ আজি অসমৰ ৰাইজক আপোনালোকে ৰাস্তাটো দেখাওক মথাউৰিৰ ওপৰত এনেকৈ আমি কিমান ৰাস্তা কৰিব পাৰোঁ মানুহক কিমান সহায় কৰিব পাৰোঁ আৰু এতিয়া কাৰেঙত
ভাল ইরোশন প্রটেকশন প্রোগ্রাম লওয়ার কারণে 1,00,000 বিঘা মাটি উদ্ধার হওয়ার ফলে আগবাড়িছে। গতি এইবিলাক আমার জীবনত এনেকা পাম বলে আমি কেতিয়াও ভাবা নাছিল। আজি রাইজর আশীর্বাদত এইবোৰ সম্ভব হয়েছে, আপনালোককো মই ধন্যবাদ জানাইছো। স্যার, যেহেতু যাতায়াতই নহয়, বান সমস্যাও ইয়ার জড়িয়ে বহুতখানি ইয়াতে এই প্রকল্পটো এটা পাইলট প্রকল্প, আর ইয়াতে আজিও আমি একটা স্কিম ইনোগ্রেশন করি। এই প্রকল্পটোর সফলতায় আমাক নিশ্চয় আরো বহুত প্রকল্প লওয়ার পথত আগবাই লৈ যাব। কার্যকর্তা সকলের সহিত্যে রাজ্য মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা আগবাহিছে এই বাইকখন লৈ, আর এখন গ্লেমার বাইকের জড়িয়ে ইতিমধ্যে মাজুলীল যাত্রা করব। প্রায় 5,000 কার্যকর্তায় আদরিবর কারণে একত্রিত হয়েছে, প্রশাসনের নিরাপত্তা বেষ্টনী গড়ে তোলা হয়েছে, আর ডিব্রুগড় কাকরিয়া অঞ্চল এয়া ধেমাজি কারেং চাপরিরপর রাজ্য মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় 5,000 কার্যকর্তা সকলের সহিত্যে আগবাহিছে। আর পোনে পোনে আমি এই পরিবেশটা দেখাইছো, এয়া হয়েছে কারেং চাপরি পরিবেশ। ইতিমধ্যে ইয়ারপর মাজুলীলৈ যে সংযোগ করে পথ নির্মাণ করা হয়েছিল, এটা নতুন দিগন্ত সূচনা বলে কব লাগিব। কেবলমাত্র 1 ঘন্টা পথ অতিক্রম করলে মাজুলী গিয়ে উপস্থিত হয়, আর পূর্বতে মাজুলীলৈ ইয়ারপর যাবলে প্রায় 3 ঘন্টা 30 মিনিট সময় প্রয়োজন হয়েছিল। এয়া রাজ্য মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা আগবাহিছে এই পথেরে, আর আমি দেখাইছো এই পরিবেশটো কারেং চাপরিরপর এই পথেরে যাত্রা করেছে, আর মাজুলীলৈকে আজি যাত্রা করব। মাজুলীলৈকে গিয়ে পাবগে, আর পোনে পোনে আমি পরিবেশটা দেখাব কারণে আমি চেষ্টা করছো। এয়া হয়েছে কারেং চাপরি পরিবেশ, আর মুখ্যমন্ত্রীজন ইয়ারপর আগবাহিছে, আর আমি দেখাইছো এয়া।